Crime Bunch is a lot online Nari de Bebohai, Atokatin Juboxonor, Nam Huse, Noyon Moni Patwari. Online not Nari de Hor, Bebohai, Solua, Juboxonor, Grifter, Corisa, Roki. Twitter at a big cup on a Haka Logasil of Homarokit, online not Nari de Hor, Behar, Dissil, big cup on. It is a piece, the piece singer, the Horpisote, top for Husil Aroki, Panbosar Hotel, Minerva Pura, Atok Korahoi, Juboxonok. Crime Bunches a lot online Nari de Bebohai. আটকাধীন যুবকজনৰ নাম হৈছে নয়নমণি পাঠৱাৰী অনলাইনত নারী দেহৰ এটা বেহাৰ চলোৱাৰ অভিযোগ উঠিছে টুইটাৰত এটা বিজ্ঞাপন দিছিল যুবকজনে আৰু এই বিজ্ঞাপন দেখি হাহাকাৰ লাগিছিল অসম আৰক্ষীত অনলাইনত নারী দেহৰ বেহাৰ দিছিল বিজ্ঞাপন এডিজিপি জিপি সিংৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈ পৰিছিল আৰক্ষী আৰু পানবজাৰ হতি মিনাভৰ পৰা পিছত আটক কৰা হয় যুবকজনক অবহেকত অসমৰ মানুহৰ জয় হল পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগে আৰোপ কৰা কৰ প্ৰত্যাহাৰ কৰিছে মুখ্যমন্ত্ৰী ধন্যবাদ অখিল গগৈ দুটা দিন অসম বিধানসভাত প্ৰতিবাদ কৰিছিল অবহেকত চৰকাৰে মানি ললে আমাৰ দাবী পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসক অনতি বিলম্বে অসম মন্ত্ৰী সভাৰ পৰা বৰখাস্ত কৰিব লাগে আৰু যদিহে মুখ্যমন্ত্ৰীৰ অনুমতি লৈ বা অসম চৰকাৰৰ অনুমতি সাপেক্ষে এক আৰোপ কৰা হৈছিল তেতিয়া হলে কালি মুখ্যমন্ত্ৰীয়ে উঠাই লৈ আসলতে মন্ত্রী ৰঞ্জিত দাসক সমগ্র অসমৰ সন্মুখত লজ্জানত কৰালে সমগ্র অসমবাসী ৰাইজৰ সন্মুখত অপমানিত কৰিলে গতিকে ৰঞ্জিত দাসে এই অপমানৰ কাৰণে পদত্যাগ কৰিব লাগে গতিকে এই মুহূৰ্তত মই ভাবো গুৰুত্বপূৰ্ণ দুটা ৰাজনৈতিক প্ৰশ্ন জড়িত হৈ আছে এক নম্বৰ প্ৰশ্নটো হল যে যদিহে মুখ্যমন্ত্ৰীৰ অনুমতি নুলুৱাকৈ ৰঞ্জিত দাসে নিজে উস্তাদি মাৰিছিলে আৰু চৰকাৰখনক যদি হলথেকত পেলাইছিলে তেতিয়াহলে ৰঞ্জিত দাসক মন্ত্ৰী হোৱাৰ পৰা বখাস্ত কৰিব লাগে আৰু যদিহে চৰকাৰৰ অনুমতি সাপেক্ষে পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰীয়ে সেই সিদ্ধান্ত লৈছিলে অৰ্থাৎ গাঁৱৰ ঘৰ গাঁৱৰ দোকানৰ ওপৰত কৰ আৰোপ কৰাৰ সিদ্ধান্ত লৈছিলে আৰু যদি সেই সিদ্ধান্ত চৰকাৰৰ অনুমতি সাপেক্ষে লোৱাৰ পাছতো মুখ্যমন্ত্ৰীয়ে কালি তেওঁক ৰাজহুৱাকৈ অপমান কৰিলে গতিকে মই ভাবো যে ৰঞ্জিত দাসে ইয়াৰ অপমান এই অপমানৰ কাৰণে পদত্যাগ কৰা উচিত হেৰুৱা চাইকেলখন ঘূৰাই পালে বিধায়ক মৃণাল শইকীয়াই বিধায়ক আবাসত গোপনে চাইকেলখন থৈ গ'ল চুৰে বৃহস্পতিবাৰে বিধায়ক আবাসৰ পৰা চুৰি হৈছিল চাইকেলখন ছচিয়েল মিডিয়াত মৃণাল শইকীয়াই চাইকেলখন ঘূৰাই দিবলৈ জনাইছিল আহ্বান বিপদত পৰি কোনো লোকে এই কাম কৰিছে আৰু সহায়ৰ বাবে আগ্ৰহী বিধায়ক শইকীয়াই বুলি মন্তব্য কৰিছিল আৰু বিধায়কগৰাকীৰ লগ ধৰাৰ বাবে জনাইছিল আহ্বান প্ৰয়োজনীয় সহায় কৰিব বুলি প্ৰতিশ্ৰুতি দিছে মৃণাল শইকীয়াই